মানে আজি আমি আহি আছিলোঁ এনে বজাৰ, তো বজাৰ যাম চাই থাকোঁ। এচাক আহি পাইছোঁ, আহি আহি পাইছোঁ, আৰু অলপ দূৰত আছে, এইয়া ওচৰত আছে, ওচৰতে আছে, বেছি দূৰ নাই, এইয়া বজাৰ পামে এতিয়া। তো গৈ থাকক, নহ'লে মই গৈ থাকোঁ, আপোনালোকে চাই থাকক। অঁ নহয় অঁ ঠিকে আছে। তো দোস্ত আহি পাইছোঁ, মানে আমি আহি পাইছোঁ বজাৰ চাই লওক, এইটো চাই লওক, আহি পাইছোঁ বোলক গোটেই বজাৰখন দেখাব আপোনালোকক। মানে মই এতিয়া ক'ব নোৱাৰিম কথা চথা, আপোনালোকক বজাৰ দেখাই যাম, তাৰ বাবে ক্ষমা খুজিলোঁ। চোলা দোকান, এই চোলা দোকান চাই।